দুটাই কথা, আমাৰ প্ৰত্যেকগৰাকী সদস্যই, অসমবাসী ৰাইজৰ দৰে প্ৰত্যেকগৰাকী 50 লাখ সদস্যই তীব্ৰ গৰিহণা দিছোঁ। মোৰ আইৰ ভাষা অসমীয়াই হওক বা আমাৰ যিকোনো এটা খিলঞ্জীয়া জনগোষ্ঠীয় উপভাষাই হওক, অপমান কৰাৰ অধিকাৰ কাকো দিয়া হোৱা নাই। সিৰাজউদ্দিন আজমলৰ দৰে ব্যক্তিয়ে যিয়েই নকওক কিয় এনেধৰণৰ বক্তব্যই হাজাৰ বছৰীয়া আমাৰ এই নজহা নপমা অপূৰ্ব সুন্দৰ প্ৰাণৰ অসমীয়া ভাষাৰ একো নহয়, একো হানি নহয়। কিন্তু আমাক প্ৰশ্ন কৰাতকৈ এই প্ৰশ্নটো মই সাংবাদ মাধ্যমৰ অনুৰোধ জনাইছোঁ, তেওঁলোকে এই প্ৰশ্নটো সোধক। UDFৰ ওচৰত নতজানো হোৱা আজমল ভাতৃদ্বয়ৰ ওচৰত আত্মসমৰ্পণ কৰা কংগ্ৰেছৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া কি? তেওঁলোকে এনেকুৱা ধৰণৰ কথাত মাজে মাজে নিৰাপদজনক দূৰত্বত থিয় হয়, মাজে মাজে সংবাদ মাধ্যমৰ আগত ক্ষীণ দুৰ্বল এটা প্ৰতিক্ৰিয়া ব্যক্ত কৰে, কিন্তু আজিৰ তাৰিখত নিজৰ মাতৃভাষাটোক, আমাৰ অসমীয়া ভাষাটোক অপমান কৰাৰ পিছত তেওঁলোকৰ পৰম মিত্ৰ এই UDF দলৰ এই স্থিতিক লৈ কংগ্ৰেছ, ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ বিৰোধী বুলি যে বিৰাট এটা খিচিৰি পকাই থাকে। বাকী আজমল ভাতৃদ্বয়ৰ নিকট আত্মীয় লুৰিণজ্যোতি গগৈ, অখিল গগৈ, ভূপেন বৰা, তেখেতসকলে কি কয় সেইটোহে আজিৰ তাৰিখত গুৰুত্বপূৰ্ণ কথা। সংবাদ মাধ্যমেই হওক বা আমি সাধাৰণ নাগৰিকে হওঁ বা ভাৰতীয় জনতা পাৰ্টি, সকলোৱে ধিক্কাৰ দিছে, গৰিহণা দিছে, কিন্তু আজিৰ তাৰিখত তেওঁলোকৰ নিজৰ পৰিয়ালৰ সদস্য, কংগ্ৰেছৰ নিজৰ পৰিয়াল আজমল ভাতৃদ্বয় বা UDF, তেওঁলোকৰ প্ৰতিক্ৰিয়া কি, সেইটোহে আমি অসমবাসী ৰৈ আছোঁ চাবলৈ। আৰু কংগ্ৰেছ UDFৰ কথা বা আজমল ভাতৃদ্বয়ৰ লগত যি আমাৰ কংগ্ৰেছৰ মিটিৰ লেটোটো লাইলা মজনুৰ দৰে সম্পৰ্ক, কেতিয়াবা সামান্য অভিমান, ক্ষোভ, কেতিয়াবা অলপ আঁতৰি আঁতৰি থাকে, কিন্তু তেওঁলোকৰ এই প্ৰেম আজন্ম প্ৰেম। দুটাই কথা, আমাৰ প্ৰত্যেকগৰাকী সদস্যই, অসমবাসী ৰাইজৰ দৰে প্ৰত্যেকগৰাকী 50 লাখ সদস্যই তীব্ৰ গৰিহণা দিছোঁ। মোৰ আইৰ ভাষা অসমীয়াই হওক বা আমাৰ যিকোনো এটা খিলঞ্জীয়া জনগোষ্ঠীয় উপভাষাই হওক, অপমান কৰাৰ অধিকাৰ কাকো দিয়া হোৱা নাই। সিৰাজউদ্দিন আজমলৰ দৰে ব্যক্তিয়ে যিয়েই নকওক কিয় এনেধৰণৰ বক্তব্যই হাজাৰ বছৰীয়া আমাৰ এই নজহা নপমা অপূৰ্ব সুন্দৰ প্ৰাণৰ অসমীয়া ভাষাৰ একো নহয়, একো হানি নহয়। কিন্তু আমাক প্ৰশ্ন কৰাতকৈ এই প্ৰশ্নটো মই সাংবাদ মাধ্যমৰ অনুৰোধ জনাইছোঁ, তেওঁলোকে এই প্ৰশ্নটো সোধক। UDFৰ ওচৰত নতজানো হোৱা আজমল ভাতৃদ্বয়ৰ ওচৰত আত্মসমৰ্পণ কৰা কংগ্ৰেছৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া কি? তেওঁলোকে এনেকুৱা ধৰণৰ কথাত মাজে মাজে নিৰাপদজনক দূৰত্বত থিয় হয়, মাজে মাজে সংবাদ মাধ্যমৰ আগত ক্ষীণ দুৰ্বল এটা প্ৰতিক্ৰিয়া ব্যক্ত কৰে, কিন্তু আজিৰ তাৰিখত নিজৰ মাতৃভাষাটোক, আমাৰ অসমীয়া ভাষাটোক অপমান কৰাৰ পিছত তেওঁলোকৰ পৰম মিত্ৰ এই UDF দলৰ এই স্থিতিক লৈ কংগ্ৰেছ, ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ বিৰোধী বুলি যে বিৰাট এটা খিচিৰি পকাই থাকে। বাকী আজমল ভাতৃদ্বয়ৰ নিকট আত্মীয় লুৰিণজ্যোতি গগৈ, অখিল গগৈ, ভূপেন বৰা, তেখেতসকলে কি কয় সেইটোহে আজিৰ তাৰিখত গুৰুত্বপূৰ্ণ কথা। সংবাদ মাধ্যমেই হওক বা আমি সাধাৰণ নাগৰিকে হওঁ বা ভাৰতীয় জনতা পাৰ্টি, সকলোৱে ধিক্কাৰ দিছে, গৰিহণা দিছে, কিন্তু আজিৰ তাৰিখত তেওঁলোকৰ নিজৰ পৰিয়ালৰ সদস্য, কংগ্ৰেছৰ নিজৰ পৰিয়াল আজমল ভাতৃদ্বয় বা UDF, তেওঁলোকৰ প্ৰতিক্ৰিয়া কি, সেইটোহে আমি অসমবাসী ৰৈ আছোঁ চাবলৈ। আৰু কংগ্ৰেছ UDFৰ কথা বা আজমল ভাতৃদ্বয়ৰ লগত যি আমাৰ কংগ্ৰেছৰ মিটিৰ লেটোটো লাইলা মজনুৰ দৰে সম্পৰ্ক, কেতিয়াবা সামান্য অভিমান, ক্ষোভ, কেতিয়াবা অলপ আঁতৰি আঁতৰি থাকে, কিন্তু তেওঁলোকৰ এই প্ৰেম আজন্ম প্ৰেম। দুটাই কথা, আমাৰ প্ৰত্যেকগৰাকী সদস্যই, অসমবাসী ৰাইজৰ দৰে প্ৰত্যেকগৰাকী 50 লাখ সদস্যই তীব্ৰ গৰিহণা দিছোঁ। মোৰ আইৰ ভাষা অসমীয়াই হওক বা আমাৰ যিকোনো এটা খিলঞ্জীয়া জনগোষ্ঠীয় উপভাষাই হওক, অপমান কৰাৰ অধিকাৰ কাকো দিয়া হোৱা নাই। সিৰাজউদ্দিন আজমলৰ দৰে ব্যক্তিয়ে যিয়েই নকওক কিয় এনেধৰণৰ বক্তব্যই হাজাৰ বছৰীয়া আমাৰ এই নজহা নপমা অপূৰ্ব সুন্দৰ প্ৰাণৰ অসমীয়া ভাষাৰ একো নহয়, একো হানি নহয়। কিন্তু আমাক প্ৰশ্ন কৰাতকৈ এই প্ৰশ্নটো মই সাংবাদ মাধ্যমৰ অনুৰোধ জনাইছোঁ, তেওঁলোকে এই প্ৰশ্নটো সোধক। UDFৰ ওচৰত নতজানো হোৱা আজমল ভাতৃদ্বয়ৰ ওচৰত আত্মসমৰ্পণ কৰা কংগ্ৰেছৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া কি? তেওঁলোকে এনেকুৱা ধৰণৰ কথাত মাজে মাজে নিৰাপদজনক দূৰত্বত থিয় হয়, মাজে মাজে সংবাদ মাধ্যমৰ আগত ক্ষীণ দুৰ্বল এটা প্ৰতিক্ৰিয়া ব্যক্ত কৰে, কিন্তু আজিৰ তাৰিখত নিজৰ মাতৃভাষাটোক, আমাৰ অসমীয়া ভাষাটোক অপমান কৰাৰ পিছত তেওঁলোকৰ পৰম মিত্ৰ এই UDF দলৰ এই স্থিতিক লৈ কংগ্ৰেছ, ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ বিৰোধী বুলি যে বিৰাট এটা খিচিৰি পকাই থাকে। বাকী আজমল ভাতৃদ্বয়ৰ নিকট আত্মীয় লুৰিণজ্যোতি গগৈ, অখিল গগৈ, ভূপেন বৰা, তেখেতসকলে কি কয় সেইটোহে আজিৰ তাৰিখত গুৰুত্বপূৰ্ণ কথা। সংবাদ মাধ্যমেই হওক বা আমি সাধাৰণ নাগৰিকে হওঁ বা ভাৰতীয় জনতা পাৰ্টি, সকলোৱে ধিক্কাৰ দিছে, গৰিহণা দিছে, কিন্তু আজিৰ তাৰিখত তেওঁলোকৰ নিজৰ পৰিয়ালৰ সদস্য, কংগ্ৰেছৰ নিজৰ পৰিয়াল আজমল ভাতৃদ্বয় বা UDF, তেওঁলোকৰ প্ৰতিক্ৰিয়া কি, সেইটোহে আমি অসমবাসী ৰৈ আছোঁ চাবলৈ। আৰু কংগ্ৰেছ UDFৰ কথা বা আজমল ভাতৃদ্বয়ৰ লগত যি আমাৰ কংগ্ৰেছৰ মিটিৰ লেটোটো লাইলা মজনুৰ দৰে সম্পৰ্ক, কেতিয়াবা সামান্য অভিমান, ক্ষোভ, কেতিয়াবা অলপ আঁতৰি আঁতৰি থাকে, কিন্তু তেওঁলোকৰ এই প্ৰেম আজন্ম প্ৰেম।